সরকারী বিভাগৰ কেলেংকাৰী তথা বান গৰাখহনীয়াৰ বাবে বিশেষভাৱে পৰিচিত যোৰহাটৰ ঐতিহাসিক নিমাতীঘাট। এই নিমাতীঘাটত সোমবাৰে অসম পৰ্যটনৰ প্ৰচাৰৰ বাবে বিজ্ঞাপনৰ শ্বুটিঙত অংশ ললে সুপাৰষ্টাৰ প্ৰিয়ংকা চোপ্ৰাই। এমভি ৰুদ্ৰসিংহ নামৰ এখন ফেৰী সুন্দৰকৈ সজাই তোলা হ'ল প্ৰিয়ংকাৰ শ্বুটিঙৰ বাবে। ব্ৰহ্মপুত্ৰৰ নৈসৰ্গিক সৌন্দৰ্য তথা এই ফেৰীৰ দৃশ্যসমূহ দেখিলে যিকোনো লোকে আকৰ্ষিত হ'ব। কিন্তু নিমাতীঘাটৰ প্ৰকৃত অৱস্থা কেনে সেয়া সকলোৱে জানে। গৰাখহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে নিমাতী। দুৰ্নীতিৰ ভূস্বৰ্গৰূপে পৰিচিত নিমাতী ঘাট তথা ফেৰী সেৱাৰ কেনে মান সেয়া সৰ্বজনবিদিত। কিন্তু প্ৰিয়ংকাৰ আগমনৰ পিছৰে পৰা এতিয়া হেনো সকলো সলনি হ'ব। যেতিয়া এই অঞ্চললৈ পৰ্যটক আহিব, ৰাজহ আহিব, তেতিয়া আন্তঃগাঁথনি নিজে নিজে উন্নত হৈ পৰিব। ইয়াৰ অঞ্চলৰ স্থানীয় যুৱক যুৱতীসকলৰ সংস্থাপনৰ বাট ওলাই পৰিব। তেওঁলোকেও নিজৰ নিজৰ ব্যৱস্থাৰ আত্মসংস্থাপনৰ কাৰণে বিভিন্ন ব্যৱস্থা কৰিব। গতিকে আন্তঃগাঁথনি বেয়া বুলিয়ে যে আমি পৰ্যটনখন আগনবঢ়াম সেইটো হ'ব নোৱাৰে। আন্তঃগাঁথনি বেয়া হ'লেই যে পৰ্যটক নাহিব তাৰ কথা নহয়। নিমাতীঘাটৰ নিম্ন আন্তঃগাঁথনিৰ কথা স্বীকাৰ কৰিছে অসম পৰ্যটন নিগমৰ অধ্যক্ষ জয়ন্ত মল্ল বৰুৱাই। অৱশ্যে মাজুলী আৰু নিমাতীত অচিৰে স্বদেশ দৰ্শন আঁচনিৰ অধীনত আন্তঃগাঁথনিৰ উন্নয়নৰ কাম আৰম্ভ কৰা হ'ব বুলি জনাই পৰ্যটন নিগমৰ অধ্যক্ষগৰাকীয়ে। লগতে জয়ন্ত মল্ল বৰুৱাৰ মন্তব্য, নিমাতীত দুখন জেটিৰ ব্যৱস্থা কৰাৰ লগতে নিমাতী মাজুলীৰ মাজত চলিব দুখন অত্যাধুনিক ৰিভাৰ ক্ৰুজ। এই স্বদেশ দৰ্শন আঁচনিৰ জৰিয়তে প্ৰায় মাজুলী আৰু মাজুলীৰ ওচৰে পাঁজৰে প্ৰায় 60 কোটি টকাৰ প্ৰজেক্ট আমি ইতিমধ্যে লৈছোঁ আৰু তাৰ ভিতৰত এই নিমাতীঘাটত এটা অত্যাধুনিক জেটি আৰু এটা টুৰিষ্ট ইনফৰ্মেশ্যন চেণ্টাৰ থাকিব, য'ত মাজুলীলৈ যাব অহা পৰ্যটকসকলে ইয়াতেই টুৰিষ্ট মাজুলী সম্পৰ্কে সম্পূৰ্ণ ইনফৰ্মেশ্যন পাব। আৰু ইয়াৰ পৰা দুখন অত্যাধুনিক নাও, যিসমূহ হংকং মাকো আদি যেনেকুৱা ধৰণৰ সুন্দৰ নাও, য'ত পৰ্যটকসকলে এটা উন্নত মানৰ পৰিৱেশ যিটো বিচাৰে, তেনেকুৱা ধৰণৰ অত্যাধুনিক নাও দুখনৰ ইতিমধ্যে টেণ্ডাৰ পৰ্যন্ত হৈ গৈছে, মাত্ৰ কামসমূহ আগবঢ়াবলৈ বাকী। এবাৰ অসম পৰ্যটন ক্ষেত্ৰক গল্ফ টুৰিজিম, টি টুৰিজিম, ৰিভাৰ টুৰিজিমৰ দৰে ন ন ক্ষেত্ৰসমূহৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে বিশেষ উদ্যোগ গ্ৰহণ কৰা হৈছে। পৰ্যটন বিভাগৰ পৰিকল্পনা কিমান দূৰ বাস্তৱত ৰূপায়িত হয় সেয়া সময়তহে লক্ষণীয় হ'ব। কেমেৰা পাৰ্চন পূৰ্ণ বিকাশৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18, অসম, নৰ্থ ইষ্ট।